মূল লগত যিজন মনোজ শইকীয়া বুলি কয় তেও মানে ইফালৰ পৰা গৈ আছিলে পিছে পিছে ধৰক আৰু এখন ৰাইডাৰ বাইক গৈ আছে ই ঘৰলৈ টানি লওঁতে মানে মানে কি কি এনেকৈ কৈছে ধৰক কি এনেকৈ মাৰিছে মোৰ লগৰ যিজন মনোজ শইকীয়া বুলি কয় তেওঁ মানে ইফালৰ পৰা গৈ আছিলে পিছে পিছে ধৰক আৰু এখন ৰাইডাৰ বাইক গৈ আছে সি ঘৰলৈ টানি লওঁতে মানে মানে কি কি এনেকৈ কৈছে ধৰক কি এনেকৈ মাৰিছে কোনখিনিত পাইছ এই মূৰত ক'ত দুখ পাইছ বেছিকৈ পাইছ কোনখিনিত পাইছ এই মূৰত ক'ত দুখ পাইছ বেছিকৈ পাইছ কোনখিনিত পাইছ এই মূৰত ক'ত দুখ পাইছ বেছিকৈ পাইছ নাম্বাৰ